সুপ্রভাত বন্ধু বান্ধবীসকল, কি খবৰ? মই এইমাত্ৰ শুই উঠিছোঁ আৰু আজি বকুল ব্লগছৰ 2000 ছাবস্ক্রাইবার সম্পূৰ্ণ হ'ল। সেইকাৰণে বকুল ব্লগছক মই বহুত বহুত শুভকামনা জনালোঁ। তুমি এনেকৈ যাতে 2000 পৰা 2 লাখ কৰি পেলোৱা অতি সোনকালে, তাৰে কামনা কৰিলোঁ। এনেকৈ আগবাঢ়ি গৈ থাকা আৰু গতিকে বন্ধু বান্ধৱীসকল সকলোৱে এওঁকো ছাপোৰ্ট কৰা, কাৰণ উঠি অহা ব্লগাৰ ছাপোৰ্ট কৰিলেহে আগবাঢ়ি পাৰিব নে কি কোৱা?